সকলৰ বাবে এই মুহূৰ্তত লৈ আহিছো এটা গুৰুত্বপূৰ্ণ খবৰ। আগন্তুক 4 দিনত ৰাজ্যত প্ৰবল ধুমুহা বৰষুণৰ আগজাননী দিয়া হৈছে। ইতিমধ্যে কেন্দ্ৰীয় বতৰ বিজ্ঞান কেন্দ্ৰই এই সন্দৰ্ভত দিছে আগলি বতৰা। এই ডাঙৰ খবৰটো টাইমিটৰ দৰ্শকসকলক এই মুহূৰ্তত জনাইছো। 4 দিনলৈ ৰাজ্যত প্ৰবল ধুমুহা আৰু বৃষ্টিপাতৰ সম্ভাৱনীয়তা প্ৰকট। 4 দিনলৈ প্ৰবল ধুমুহা আৰু বৃষ্টিপাতৰ সতৰ্কবাণী ইতিমধ্যে কেন্দ্ৰীয় বতৰ বিজ্ঞান কেন্দ্ৰই জাৰি কৰিছে। 18, 19, 20 আৰু 21 এপ্ৰিলত প্ৰবল বৃষ্টিপাতৰ সতৰ্কবাণী দিয়া হৈছে। কেন্দ্ৰীয় বতৰ বিজ্ঞান কেন্দ্ৰই জাৰি কৰিছে সতৰ্কবাণী। অসম মেঘালয়ত সীমান্তত অথবা অসম মেঘালয়তো প্ৰবল বৃষ্টিপাতৰ সতৰ্কবাণী দিয়া পৰিলক্ষিত হৈছে। ৰাজ্যত ধুমুহাত বৰ্তমানলৈকে প্ৰাণ গৈছে 11 জনকৈ লোকৰ। 4 দিনলৈ ৰাজ্যখনত অব্যাহত থাকিব প্ৰবল ধুমুহা আৰু বৃষ্টিপাত। কেন্দ্ৰীয় বতৰ বিজ্ঞান কেন্দ্ৰই ইতিমধ্যে সতৰ্কবাণী জাৰি কৰা পৰিলক্ষিত হৈছে। ৰাজ্যৰ সমান্তৰালকৈ উত্তৰ পূবৰ আন আন বহু ৰাজ্যলৈ এই সতৰ্কবাণী প্ৰেৰণ কৰা পৰিলক্ষিত হৈছে। বিশেষকৈ অসম আৰু মেঘালয় এই ক্ষেত্ৰত অধিক প্ৰভাৱিত হ'ব। 18, 19, 20 আৰু 21 এপ্ৰিলত প্ৰবল বৃষ্টিপাত আৰু ধুমুহাৰ সতৰ্কবাণী দিছে কেন্দ্ৰীয় বতৰ বিজ্ঞান কেন্দ্ৰই। শেহতীয়াকৈ দেখিবলৈ পোৱা গৈছে ৰাজ্যখনৰ বিভিন্ন প্ৰান্তত বৃষ্টিপাত হৈছে, ধুমুহা হৈছে আৰু তেনে পৰিপ্ৰেক্ষিতত বৃষ্টিপাতৰ বাবেই এতিয়া ৰাজ্যখনৰ নৈ উপনৈসমূহত বৃদ্ধি পাইছে জলপৃষ্ঠ আৰু জলপৃষ্ঠ বৃদ্ধি পোৱাৰ বাবে এতিয়া বানৰ তাণ্ডৱ বিভিন্ন প্ৰান্তত আৰম্ভ হৈছে ৰাজ্যখনৰ। আৰু তাৰ সমান্তৰালকৈ বানে তাণ্ডৱ চলাই থকাৰ সময়ছোৱাতে এটা নতুন খবৰ আহি পৰিছে। কেন্দ্ৰীয় বতৰ বিজ্ঞান কেন্দ্ৰই ইতিমধ্যে আগলি বতৰা দিয়া পৰিলক্ষিত হৈছে। আগন্তুক 4টা দিনত 18, 19, 20 আৰু 21 এপ্ৰিলত প্ৰবল বৃষ্টিপাত আৰু ধুমুহাৰ সতৰ্কবাণী দিয়া পৰিলক্ষিত হৈছে। এই সময়ছোৱাত ৰাজ্যখনৰ সমান্তৰালকৈ উত্তৰ পূৰ্বাঞ্চলৰ আন কেইবাখনো ৰাজ্যতো প্ৰবল বৃষ্টিপাত আৰু ধুমুহাৰ সম্ভাৱনীয়তা প্ৰকট। ইয়াৰে ভিতৰত অসম আৰু মেঘালয় অধিক প্ৰভাৱিত হ'ব বুলি ইতিমধ্যে কেন্দ্ৰীয় বতৰ বিজ্ঞান কেন্দ্ৰই দিছে সতৰ্কবাণী।